নমস্কার, মই পংকজ বৰাই। আজি পুনৰ পংকজ বৰা অফিচিয়েল ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। এটাৰ পিছত এটা আচলতে সময় অনুযায়ী নেগেৰাৰ সৰু সৰু কিছু বস্তু মই দি আছোঁ আৰু বহুতে বিচাৰি আছে, আৰু সেইকাৰণে সকলোৰে দাবীবোৰ আচলতে পূৰণ কৰিবলৈ চেষ্টা কৰিছোঁ যিমান পাৰোঁ। আৰু আজি কেইটামান ভাঙনি বৰ্তমান সময়ত যি ধৰণৰ আচলতে বাদন শৈলী চলি আছে আপোনালোকে হয়তো শুনিছেই, বৰ্তমান বাদন শৈলীক লৈ কিছু পৰিৱৰ্তন আহিছে, সেই মঞ্চতেই হওক অথবা শ্ৰব্য সংকলনতেই হওক, য'তেই নহওক সকলোতে আচলতে বাদন শৈলীত কিছু পৰিৱৰ্তন আহিছে। গতিকে বৰ্তমান ধাৰাত যি ধৰণৰ বোল বা যি ধৰণৰ ভাঙনি প্ৰচলিত হৈ আহিছে তাৰে আজি 10টা ভাঙনি মই আপোনালোকলৈ আগবঢ়াইছোঁ। গতিকে আপোনালোকে ভাঙনিকেইটা শুনক, আৰু যিসকলে মোক মেছেজ কৰি তেনেধৰণৰ ভাঙনি দিবলৈ মোক অনুৰোধ কৰিছিলে, গতিকে তেখেতসকলে ভাঙনিকেইটা শিকিব পাৰিব আৰু বজাব পাৰিব। এতিয়া প্ৰথম হ'ল ঘিন থাক ঘিনাকৃতি থাক ঘি ঘিন থাক ইতি থাক তাকু ঘেন নে কি ঘেন তাকু ঘেন আগুৱাই আছো। লাহে লাহে পাইছো এবাৰ ঘেন তাক দুই নম্বৰ ঘিন তাক ঘিন তাক তাক ঘিন ঘিন তাকে তিতি কিতি তাক ঘিন থাক তি থাক তি থাক তি থাক তিতি কিতি ঘিন তিন নম্বৰ ঘেন ঘিন তাক তাক ঘিন তাক ঘিন ঘিন তাক ঘিন এইটোকে অকণ বেলেগ ধৰণে বুজাব পাৰি। পাঁচ নম্বৰ ঘেন কুৰ ঘেন কুৰ ঘেন কুৰ ঘেন কুৰ ঘেন তি থাক তি থাক তাকো ঘেনে গি ঘেন তাকো ঘেন এইটোকে আৰু অলপ বেলেগ ধৰণে বুজাব পাৰি। ঘেন থাকি তাক ঘেন থাক তাক থাকি তিতি কিতি তাক ঘেন থাক তাকো ঘেনে কি ঘেন তাকো ঘেন সাত নম্বৰ হ'ব। ঘেন ঘুৰ ঘিন ঘিন
taku, gene taku, gen taku, gene taku, gene gen taku, gen. Again, বর্তমান সময় প্রচলিত মই পুনৰবাৰ কৈছো যে বৰ্তমান নেগেৰ জি বাদন খৈলে কি মঞ্চতে হোক অথবা সৈব্য সংগ্ৰহতে হোক বা নামঘৰতে হোক সকলোতে আসলে বাদন খৈলিত কিছু পৰিৱৰ্তন আহিছে ধৰণ কিছু সলনি হৈছে আৰু যেতিয়া নতুন প্ৰজন্মই খুব সুন্দৰকৈ আকৱালি লৈছে আৰু তেওঁলোকে আসলে বজাবলৈ চেষ্টা কৰে তেওঁলোকেও এই পৰিৱৰ্তনটো হয়তো বিচাৰিছিলে বা বিচাৰে সেইবাবে এটা পৰিৱৰ্তন আহিছে গতিকে এই ভাঙনিকেইটা আপোনালোকে শুনক আৰু বজাওক যদি আপোনালোকে শিকিবলৈ ইচ্ছা কৰে তেনেহ'লে ভিডিঅ'টো আপোনালোকে লাইক কৰিব আৰু আপোনাৰ আগ্ৰহীজনলৈ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব তেখেতসকলেও শিকিব পাৰিব আৰু যদি কিবা বুজি পোৱা নাই তেনেহ'লে মোক কমেণ্ট কৰি সুধিব নমস্কাৰ